কীট, সুস্বাদু কেকত বিষাক্ত কীট, কেকৰ লোভ সামৰিলে এটি শিশুৱে। আপোনালোকৰো প্ৰিয় নেকি কেক? তেনেহলে চাওক ঘৃণাত নাক কচাবলগীয়া হোৱা এই দৃশ্যটো। কেকটোত আছে এডাল মৃত কেৰেলুৱা। এনেদৰে এতিয়া একাংশ বেপাৰীয়ে বদনামী কৰিছে প্ৰায় সকলোৰে প্ৰিয় কেকক। কদৰ্যময় পৰিৱেশত অপৰিচ্ছন্ন কৰ্মচাৰীয়ে ভিন্ন খাদ্য সামগ্ৰী প্ৰস্তুত কৰি জনস্বাস্থ্যৰ প্ৰতি নমাই আনিছে তীব্ৰ ভাবুকিৰ। বাক্সা জিলাৰ চৰাইমাৰীৰ এখন দোকানৰ পৰা নিতুল দাস নামৰ লোকজনে পুত্ৰৰ বাবে কিনি নিছিল এটি কেক। কিন্তু কেকটো খাবলৈ লওঁতে প্ৰত্যক্ষ কৰে ঘৃণা লগা এই দৃশ্যটো। মানে এইটো এটা কেক, এইটো বিষাক্ত এটা, ইয়াতে মানে বিষাক্ত জাতীয় এটা পোক আছে ইয়াত। আজি ঠিক একমান বজাত মোৰ বন্ধু নিতুল দাসে এইটো ঘৰৰ বাচ্চাৰ কাৰণে কিনি লৈ গৈছিল, আৰু যেতিয়া ঘৰত লৈ গ'ল তাৰপিছত দেখা পালে যে এই বিষাক্ত এটা কীট ইয়াত সোমাই আছে কেকটো। গতিকে এতিয়া কেক কিনাৰ পূৰ্বে আপুনিও ভাবক দবাৰ। বাক্সাৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কেকত কি, সুস্বাদু কেকত বিষাক্ত কি, কেকৰ লোভ সামৰিলে এটি শিশুৱে। আপোনালোকৰো প্ৰিয় নেকি কেক? তেনেহলে চাওক ঘৃণাত নাক কচাবলগীয়া হোৱা এই দৃশ্যটো। কেকটোত আছে এডাল মৃত কেৰেলুৱা। এনেদৰে এতিয়া একাংশ বেপাৰীয়ে বদনামী কৰিছে প্ৰায় সকলোৰে প্ৰিয় কেকক। কদৰ্যময় পৰিৱেশত অপৰিচ্ছন্ন কৰ্মচাৰীয়ে ভিন্ন খাদ্য সামগ্ৰী প্ৰস্তুত কৰি জনস্বাস্থ্যৰ প্ৰতি নমাই আনিছে তীব্ৰ ভাবুকিৰ। বাক্সা জিলাৰ চৰাইমাৰীৰ এখন দোকানৰ পৰা নিতুল দাস নামৰ লোকজনে পুত্ৰৰ বাবে কিনি নিছিল এটি কেক। কিন্তু কেকটো খাবলৈ লওঁতে প্ৰত্যক্ষ কৰে ঘৃণা লগা এই দৃশ্যটো। মানে এইটো এটা কেক, এইটো বিষাক্ত এটা, ইয়াতে মানে বিষাক্ত জাতীয় এটা পোক আছে ইয়াত। আজি ঠিক একমান বজাত মোৰ বন্ধু নিতুল দাসে এইটো ঘৰৰ বাচ্চাৰ কাৰণে কিনি লৈ গৈছিল, আৰু যেতিয়া ঘৰত লৈ গ'ল তাৰপিছত দেখা পালে যে এই বিষাক্ত এটা কীট ইয়াত সোমাই আছে কেকটো। গতিকে এতিয়া কেক কিনাৰ পূৰ্বে আপুনিও ভাবক দবাৰ। বাক্সাৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।